Tô com sem cama. নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলোৱে ভালে? আশা কৰোঁ মই সবৰ বাবে ভালে হ'ব বুলি। আৰু নৰ্থ ইষ্ট এক্সপ্ৰেছৰ পৰা পুনৰ এদিন নতুন ভিডিঅ'লৈ আজি মই আহিলোঁ এই আন্ধাৰ ৰাতিখনত। ক'লৈ আহিলোঁ, কি হ'ব মানে আজি চাই থাকক। আজি মই আহিলোঁ বা ভিন্দুৰ ঘৰত, মোৰ মামাৰ ছোৱালী স্মৃতি বা আৰু স্মৃতি এণ্ড প্ৰিয়াংকু চেনেল এটা আছে, প্ৰিয়াংকু এণ্ড স্মৃতি চেনেল এটা আছে আপোনালোকে জানেই। আৰু মই আহিলোঁ তাত আজি, আজি আহি মানে কি কি হ'ব মানে, হাই কেনেকৈ মাৰিম, কাটিম, কি কৰিম, এই মানে চাইহে থাকক আপোনালোকে। আৰু মানে আজি চাওক, পাগুৰিটো মানে সম্পূৰ্ণ এইখন এখন মিচিং মানে মাফলা হয়, মাফলাটো নহয় এখন গামোচা, সন্মানীয় গামোচা, কিন্তু মই মাৰি আছোঁ গুজৰাটি চিষ্টেমত। মানে মই এটা নতুন চেনেল খুলি আছোঁ, জংগল ৰাজা। আপোনালোকে ছাবস্ক্ৰাইব কৰিব, মই লিংকবিলাক দিম মোৰ চেনেলৰ তলতে, আৰু চাই থাকক। আগলৈ দেৰি নকওঁ, বলক মানে খানাটো কেনেকৈ হ'ব চাবলৈ। বাঘলৈ আহিছোঁ যিহেতু, ডাঙৰ খানা হ'ব আজি, চাই থাকক। ভিনদেউ আছে, মজা ভিনদেউ এইপিনে আছোঁ। কাঁইট লগা পহুৰো দেখিছো, উইথ মানে কিবা এই যে আমাৰ বগাই ফুৰা পহুটো যে ঘৰত পোহে কিছুমানে, ভাল লাগিলে মোৰ। কিন্তু পহুটো মানে খাব নাপায়, মাৰিব নাপায়, ক্ৰাইম নকৰো মই, কিন্তু মানে পহুটো মানে মই মানে পুহিবলৈ মন এটা আছে আৰু। এই পথাৰ পক্ষী পহু বহুত আছে মানে, কিবা পাহাৰীয়া, পাহাৰীয়া নহয় একচুৱেলি বাগানীয়া অঞ্চল, তাতে আহিলোঁ আৰু মানে চাব। কিন্তু ভিনদেউহঁতৰ বাগান আছে, কিন্তু বাগানীয়া অঞ্চল নহয়, বাগান নহয়, বাগান আছে ভিনদেউলৈকে নিজৰ খোলা বাগান। আৰু এতিয়া দেৰি নকৰোঁ আৰু, ব'লক ভিনদেউ কি কি হ'ব ভিতৰত, ভিনদেউহঁতে আমি আমি চব দেখা সকলোৱে লাইট জ্বলাই জ্বলাই মই কৰি আছো, উপায় নাই, উপায় নাই। ভিনদেউ আপুনি মৰম দিব, মৰম ই মৰম মিলাই দিব, আপোনালোকৰ মৰম দিব, উৎসাহ পাব নকওঁ। হিন্দুহঁতক ছাবস্ক্রাইব কৰিব, মই মোৰ যিজন ছাবস্ক্রাইবাৰ আছে, মোৰ যিজন মোক ভাল পোৱা মানুহ আছে, সেইজনক মই অনুৰোধ কৰোঁ যে মোৰ হিন্দু চেনেলটো মই ডিস্ক্ৰিপশ্যনত দিম, তেওঁলোকৰ এটা কোনোবা ভিডিঅ' দিম, আৰু আপোনালোকে সেই ভিডিঅ'টো লিংকত গৈ হিন্দু চেনেলটো ছাবস্ক্রাইব কৰি দিব, যদি ভিডিঅ'টো চাই ভাল পায়। যদি আমাৰ যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়া ছাবস্ক্রাইব কৰিব, যদি ভিডিঅ'টো চাই ভাল নাপায় আপোনালোকৰ মৰজি। থেংক ইউ, ছাবস্ক্রাইব কৰিব মোৰ বিশ্বাস আছে। ভিনদেউ বলক আগলে দেৰি নকওঁ খাবলৈ। মানে বন্ধুসকল, আমি আহি আহি পাই গ'লো এতিয়া আমাৰ ভিনদেউ ঘৰ, আৰু বাইদেউ ভিনদেউ সেইফালে চাওক না, একদম পুৰা কিবা মানে এক্সাইটেড হৈ আছে আমি আহিম বুলি। আৰু বা মানে আৰু কি ক'ম আৰু, স্মৃতি এণ্ড প্ৰিয়াংকু চেনেলটো পাইছে মই দেখুৱাইছো, দুইটা একেলগতে আছে যি চাওক, স্মৃতি এইফালে প্ৰিয়াংকু, এইফালে স্মৃতি, আৰু সিহঁতৰ চেনেলটো লিংকটো মই তলত দিম, আপোনালোকে চাব। আজি মানে বাঘ হ'লে বহুত দিনৰ মই দিছোঁ বিয়া পতাৰ পৰা, আজি প্ৰথম সিহঁতৰ থকাকৈ আহিছোঁ, মই থাকিম আজি, মই নাযাওঁ, খেলিলেও নাযাওঁ। আপোনালোকে চাই থাকক সিহঁতৰ ঘৰত আজি কি হ'বলৈ গৈ আছে, আৰু নেক্সট মানে কি কি খাম, কেনেকৈ কি কৰিম, এভ্ৰিথিং চাই থাকক আৰু। এতিয়া সিহঁতি হাঁহটো পুৰিবলৈ গৈছে, মই কৈছো যে গৰম পানী দিলে নুপুৰিলেও হয়, কিন্তু সিহঁতি অলপ পুৰি দিছে। চাই থাকক আগলে কি হ'ব। এই বাইদেউ আহিছে এইফালে চাওক, এইজনী এই আজি খামেই তহঁতৰ ঘৰত, এই পুৰা, এই পুৰা বনাব, ডকচি খাবলৈ কৈছে শুনিছে নাই, পুৰা খুদে আকৌ বা ডকচি খাম আৰু দেই, এই মানে জ্বলি গ'ল জুই আৰু বন্ধুসকল। এতিয়া মানে হাঁহ আৰু মানে পুৰা পুৰিহে আছে আৰু, আমাৰ গৌতম ভাই আছে, এই পুৰা হাঁহ পুৰি আছে আজি মানে নেও বন্ধুসকল, পুৰা হাঁহে খাম আৰু, হাঁহ হাঁহে বাঁহে এসাঁজ বুলি কয় যে, বাই ঘৰলৈ আহিছোঁ, ভিনী ঘৰলৈ আহিছোঁ, আজি মুঠতে হাঁহে বাঁহে এসাঁজ খাইহে যাম আৰু। বন্ধুসকল মাংস চাংস কাটি কৰি হৈ গ'ল আৰু, এতিয়া বাইদেউ পুৰা মছলা মিলাই আছে, পুৰা মিলাই দিলে মছলা, পুৰা মছলা চছলা মিলাই দিলে আৰু, এইটো পেটি মানে পেটি ভাজি, এইটো এইটো মানে পেটু, মানে পেটু ভাজি আৰু, এইটো পেটু ভাজি আৰু, পেটু ভাজি মানে বেছি নাই হ'লেও আধা কেজিমানো ওলাইছে আৰু, হাঁহটো বেছি ডাঙৰ নহয় হ'লে 3 কেজিমান হ'ব। আৰু এইফালে একদম ভিনদেউ পুৰা তেল হৈ আছে, তেল পকেট লৈ আহিছিলে, আজি পুৰা তেল হৈ আছে, বাইদেউ মানে চাই
আছে ৰখি আছে তেহেঁতো কমল নাই খাবহে লাগে হেনো আৰু মাংসটো আজি তিন টাইম বুলি বনাম কেনেকুৱা হ'ব আপোনালোকে ক'ব খাম আমি ক'ব আপোনালোকে চাই তেল দিলে আৰু মানে কেৰাহিত আৰু দেই এই বেদানে তেল ডালাই ইঞ্জিন তেল ডাল দিয়া আজ দেখো কিয় হতায় হা হ্যাঁ উসকা বাদ আজি তেল কো থাকা গরম করনা পড়েগা হ্যাঁ দেখতে দেখি গ্যাস জল রহা।